তেখেতৰ পৰা জানিব বিচাৰিম মানে এজোপা গছ কিমান মানে তিন বছৰ জীয়াই থাকে, গছৰ পৰা মানে কিমান ইনকাম হয়, মানে এতিয়া ভাবক ইমান বাগান কৰে মানে বাগানত থাকে মানুহবিলাক, কিমান এজোপা গছৰ পৰা কিমান ইনকাম কৰিব পাৰে। মই ক'ত আছোঁ নিশ্চয় গম পাইছে, আৰু পাঁচ মিনিটে দেখিছে এখন এখন ডাঙৰ এখন বিশাল বাগান, আৰু কোন ঠাই লোকেশ্যন চাগে নেক্সট ভিডিঅ'ত পাইছিলে, যদি নাই পোৱা কৈছোঁ এইটো তিতাবৰ কমলপুৰ হয়। আৰু মই আহিলোঁ তিতাবৰ কমলপুৰলৈ, মানে মোৰ আহিছিলোঁ পেহীহঁতৰ ঘৰলৈ, আৰু আহি পেলাই ভাবিলোঁ মানে ইমান এটা সৌন্দৰ্যৰ মানে পৰিৱেশ আৰু দেখি ভাল লাগিলে, সেইকাৰণে ভিডিঅ'টাই ৰাখি থওঁচোন থাকি যাওক বুলিয়ে। বাকী আপোনালোকৰ কেনেকুৱা লাগে চাই থাকক নিশ্চয়। আৰু হ'ব, ময়ো সদায় য'ত যেনেকৈ ইণ্ট্ৰ' লগাওঁ, মোৰ ইণ্ট্ৰ'টোতো ইয়াতে লগাব লাগিব ন, নে কি কয়। হেল্ল' হেল্ল' নমস্কাৰ বন্ধু, ৱেলকাম বেক টু মাই ইউটিউব চেনেল মাজুলী বিকাশ ব্লগ। আৰু বন্ধুসকল কি হ'ব কি কি নহ'ব চাই থাকক। বৰ্তমান আপোনালোকে দেখি আছে যেন এইখিনি ইমান চাফা চাফা লাগিছে যেন, মোৰ ঘৰখনো এনেকৈ চাফাকৈ নাৰাখোঁ নেকি, ইয়াত ইমান ধুনীয়াকৈ ৰাখিছে। আৰু এইটো মানে কি কলম দিয়া বুলি কয়, মানে কলম দিলে আৰু ইয়াত এইটো চাফা কৰি থৈছে দিছে নাই, এইবিলাক চাফা কৰি আৰু এইখিনি যেন দি থৈছে, এইখিনি মানে ইয়াৰ ইয়াত আছিলে, ইয়াত এনেকৈ লাগি আছিলে, তাৰপিছত এইখিনি চাফা কৰি দিলে, চাফা কৰি ইয়াত থৈ দিলে, মানে কিনাৰ দিলে তাত সাৰ হ'বলৈ, সাৰ হৈ পেলাই সেইটো থাকিবলে। এই গছজোপা হেনো প্ৰায় মানে 50 বছৰ আপ হৈ যায়, মই কিমানটা জানো 50 বছৰ ধৰিছোঁ প্ৰায় মানে। আৰু আৰু যদি আপোনালোকে জানে, যদি ইয়াৰ মানুহে হয় তেনেহ'লে নিশ্চয় কমেণ্ট ছেকশ্যনত কমেণ্ট এটা কৰি দিব বুলি আশা থাকিল। দেখিছে চাগে কি ধুনীয়া এটা নাজাৰা, একদম উঠোপা মুঠলৈ এইটো লাইনটো দিছে কিমান সমান, আৰু কি ধুনীয়াকৈ এইটো কলম দিলে, আৰু সেইটো ছেট কলম দিয়ে নাই, সেইটো কিমান ধুনীয়া আছে। আৰু সেই ইয়াত দেখিছে নিশ্চয় পূৰা কাম চলাই আছে মহিলাসকল, আৰু কাম চলাই আছে ধুনীয়াকৈ, আৰু সেইটো ছাইড গোটেইটো কলম দিলে, আৰু মই আছোঁ ইয়াত, সঁচাই ভাল লাগিছে। চ' বিন্দাছ পৰিৱেশ, মোৰ পাছত যোনজন দেখিছে চাগে নিশ্চয় কাম কৰি আছে, আৰু তেখেতৰ পৰা জানিব বিচাৰিম মানে এজোপা গছ কিমান মানে 3 বছৰ জীয়াই থাকে। মই ক'লোঁ আপোনালোকক প্ৰায় 50 বছৰ হয় নে নহয় কথাটো কনফাৰ্ম কৰোঁ, আৰু এজোপা গছৰ পৰা মানে কিমান ইনকাম হয়, মানে এতিয়া ভাবক ইমান বাগান কৰে মানে বাগানত থাকে মানুহবিলাকে, কিমান এজোপা গছৰ পৰা কিমান ইনকাম কৰিব পাৰে, সেই ইনকামৰ বিষয়ে তেওঁক সুধি মানে সবেইটো জানিব বিচাৰে। আৰু কিছুমানে জানিছে চাগে, যিখনলৈ নাই জনা তেওঁলোকৰ বাবে, বাকী তেখেতে কি কাৰণ দি আছে, আৰু মানে এই স্প্ৰে'টো কৰিছে, স্প্ৰে'টো কি কাৰণে কৰিছে, নিশ্চয়তো কিবা এটা কাৰণত কৰিছে নে, এইটো কি কি আছে তাত আমি সুধিম। অ' তো চলতে হে ৰে বাবা, চল চলো। একদম এখেতে কামত পুৰা আগত গৈ আছে, আৰু তেখেতৰ মানে তেখেতৰ লগতে কাম ময়ো কৰি আছোঁ, মানে ব্লগিং কৰি আছোঁ, তেখেতৰ পৰা জানিব বিচাৰিম। বাকী এইপিনে সোমাই যাব পাৰিছোঁ, যাব পাৰিমনে? আচ্ছা আচ্ছা, ফাৰ্ষ্ট আহিছোঁ নাই এনেকুৱা মাজুলীৰ পৰা আহিছোঁ তিতাবৰলৈ, তিতাবৰ কমলপুৰ, আৰু তেখেতৰ পৰা মানে আপুনি মানে এই এই বস্তুটো যেন এই স্প্ৰে'টো কি কাৰণে কৰিছে, মানে এইটো আমাৰ বাগান ভাল হ'ব, বাগানটো মানে ভাল হ'ব কাৰণে, আৰু মানে ভাবি লওক আপোনাৰ ধৰি লওক এজোপা গছৰ পৰা মানে ইনকাম কিমান হয়, সেইটো কথা ক'ব নোৱাৰোঁ মই। অঁ মানে কি কিছুমানে এতিয়া 200 গ্ৰাম বা 100 গ্ৰাম মানে তেনেকুৱাই দিব পাৰে। অঁ তেনেকুৱা নিচিনা, বাকী মানে আপোনাৰ কি এইটো এই মানে বস্তুটো কেনেকুৱা হেৰিয়ত মানে চেলিং হয় বস্তু, এতিয়া ধৰক এতিয়া কিলো চিষ্টেমত বা কুইণ্টেল তেনেকুৱা, কুইণ্টেল কুইণ্টেল এই এজোপা গছ মানে কিমান বছৰ জীয়াই থাকে, মানে এতিয়া মানুহ এজনটো 80 বছৰ বা 80 বছৰ তেনেকৈ জীয়াই থাকে, এইটোতো ক'ব নোৱাৰো কিমান বছৰ থাকে। অঁ মানে বস্তুটোৰ মানে এতিয়া আপোনাৰ এই বস্তুটো স্প্ৰে' কৰে, মানে স্প্ৰে'টো পৰাও কথা মানে এই স্প্ৰে'টো, আৰু এই এইটো এইটো ছাইড কাটি দিয়ে আপোনাৰ, এই দেখিছে চাগে এইটো কাটি দিলে, আৰু সেইটো ছাইডে দেখিছে চাগে নাই কথা নীলা হৈ আছে, আৰু এইটো ছাইড কাটি দিলে, কাটি দিয়া কাৰণটো কাটি দিয়ে এটা নতুনকৈ পোখালি আহিব, অঁ নতুনকৈ মানে ওলাই আহিব, মানে এইটো আপোনাৰ কাটে কিমান দিনৰ মূৰে মূৰে কাটে, বছৰত কাটে, অঁ 1 বছৰৰ মূৰে মূৰে কাটি থাকে, আৰু এই স্প্ৰে'টো এক মানে কেতিয়া কৰে, এইটো ডেইলি কৰি থাকে, ডেইলি মানে কৰি থাকে, আৰু ডেইলি, আৰু আপুনি মানে ইয়াৰ ডিপাৰ্টমেণ্টো এনে কি
ইয়াৰ মানে ডিপাৰ্টমেণ্টৰ মানুহৰ পৰাই কৰি আছে নেকি? ঠিকে আছে, বাকী লগ পাই ভাল লাগিল, মই মাজুলীৰ পৰাই আছোঁ ইয়াৰ নহয়। বাকী তেখেতৰ পৰা আমি যি পাৰিলোঁ জানিলোঁ, আৰু এতিয়া আমি একদম আগত যাওঁ আৰু কি হয় আপোনালোকক দেখাই থাকিম। তো চাই থাকোঁ আৰু, এই বন্ধু আহি আছে, বন্ধুকো চিনাকি কৰিছোঁ কাৰণ তেখেতেই মোক সহায় কৰিছে। বন্ধু ৰ'ব আহে, ইমান লাজ কৰিব নালাগে, জনাবা। ৰঞ্জন দাস। ৰঞ্জন দাস, বাকী মোৰ লগত আহিলা কেনেকুৱা লাগিছে? ভাল লাগিছে আপোনাৰ লগত আহি। অঁ ঠিকে আছে, বাকী এতিয়া আমি আগত যাওঁ নেকি? আৰু আমিও গৈ থাকোঁ, আপোনালোকো গৈ থাকক। আৰু বিশেষ আপোনালোকে কি কি জানিলে গম পালে? আৰু মই ইয়াৰ পৰাই বাই বাই দিছোঁ আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে। চ' আজিলৈ বিদায়, বাই বাই।